Hi guys, welcome to my channel again. Aji moi eta thuniya game install korilo. Mane Google Play Store tanake khurai rakhote game eta palo jitu nam tuk tuk auto rickshaw. Moi bhabilo review tu apunalok loko share kori diu je amar iateno auto rickshaw game bila kene ka dhoronor hoy. Eta moi first choose korisu career mode aru tate moi eta hill udot gari cholam. Career mode bully call anyway like then more bohut poisa pam karan more passenger jeto auto solam with the passenger or pura tutur pura ut thote rote poisa pam kinto asolota in a case to keyhoy he to sabor karane apnaleke video to hekoleke site people like people hegan a video to hekoleke site akom etia more barriese moe gari kurhon choose kurim ekon more green color hon balise karan akoman style ase আৰু মই ইউৰৰ ছবিটোবি আছে গতিকে মই গ্ৰীন কালৰ খনি লম আৰু লেটস ষ্টার্ট টুক টুক ৰিকশ্ব ড্ৰাইভাৰ ইয়ে ওড়ে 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 ও মানে কি কৰিব যা কি কৰিব লাগে কে তোমা অটো ড্ৰাইভাৰ তাৰ পিছত ও Okay. Okay, start. Okay, engine start kori disu. Edal okay, edal break. Okay, okay. More. Phala ase sampatti tu. Ei map khonot dekhile dekha pam. Green color. Ate mo passenger ase. Let's go, let's go. Yes, more fast passenger. Yes, I'm proud of myself. Fast passenger, no jibono. Okay. Etia teloko gontobyo sthanot thoi aibo lagibo. Gari khonor eta moi to auto chalok noy. Sekane okoman dikdar hoise gari khonor ei gila. কি কইতো এই টাইমিং লওঁতে গাড়ীখন আৰু অটো এনেকুৱা মাত নহৈছো আমাৰ ফালে অটোৰ মাত ডুক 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 এনেকুৱা টাইপ এইখনৰ কিবা বেলেগ টাইপ বেলেগ দিনৱালা ৰিক্সাখন কিন্তু মই ধুনীয়া চইচ কৰিছোঁ মানে ঔ ভালে ভালে মানে বৰ ধুনীয়া মানে পিকক চিকক আঁকাই আছে আৰু মই বিউটিফুল এয়া আমাৰ গন্তব্যস্থান পাই গ'লোঁ ইয়ে পইচা পইচা No poisa? Ki fine job. Poisa lage career mode kheli asu. Kena thogon dile? Moi bhabchil poisa dibo tel bharwa poisa to diye ki jani. Ki lab career mode khelchu enu kya? Jodi poisa nai de. Gori. Bacha বারে বারে এটা বস্তু কই থাকবে না লাগে তো যে ম্যাপ খান ফলো কর প্যাসেঞ্জার জানো চল বড় চল বড় পয়সা কত আছে আচ্ছা কি খেলা দিন আচ্ছা কি গেম খেলা দিন কি খেলা দিন ভাইসি তে মানি থাকে গাড়ি থাকে তো না তো ও ও ও ভাইসি তে মানি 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 মিচিটি গাড়ী গাড়ীতে অকল ৰিক্সা মানে কি আৰু ৰিক্সাৰে পৃথিৱী এখন আৰু অট' ৰিক্সাৰে পৃথিৱী মানুহে পেচেঞ্জাৰ এফাৰ্ট হয় যিকেইটা মানে মোৰ যিকেইটা পেচেঞ্জাৰ সেইকেইটাই পেচেঞ্জাৰ মানে সেইকেইটাই মানুহ তাৰ বাবে বেলেগ মানুহ নালাগে চলো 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 ঔ আমি এইবিলাক ৰুল ৰেগুলেশ্যন এইবিলাক আমি নামানো তো উই ডোণ্ট নিড ৰুল ৰেগুলেশ্যন সেইকেইটাই আমি পিছ হয় ইয়াৰ আগৰ পেচেঞ্জাৰকেইটাই বাৰে বাৰে কৈ থাকিব নেলাগে যে আমি মেপত চাব লাগিব জানো একবাৰ কোৱাৰ পিছত বাৰে বাৰে টকা কৈ থাকিব লাগিব চলো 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 পইচা বাকী কি নেবে লেভেল কমপ্লিট
মোৰ লেভেল কমপ্লিট নহ'লে হ'ব, পইচা দি দিয়ক তেলৰ খৰচ। কইনছৰ অপশ্যনে নাই, এই আমি পাই গ'লোঁ গন্তব্যস্থান। পইচা নাই, বাই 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 বাই, এক টকা নিদিয়াকে। আই ডোণ্ট নিড ফাইন জব, আই নিড পইচা। বাৰু এতিয়া আমি মেইন মেনুলৈকে যাওঁ, যাই এবাৰ বেলেগ খেলোঁ, বেলেগ খেলি চাওঁ। কিবা মাল্টিপ্লেয়াৰো আছে নেকি? অ'কে, মাল্টিপ্লেয়াৰ খেলি চাওঁ। মাল্টিপ্লেয়াৰ, অ'কে। মোৰ নাম প্লেয়াৰ আৰু মই কৰিছোঁ এঞ্জেলাৰ লগত। ওৱান টু, ক'ত যাম? মেৰি চাই লগা, ও ভাই, কি হলে মোৰ পেচেঞ্জাৰ আছিলে এটা, সেইটো একো ৰুল নাজানো। তাতে বা হেৰি কওঁতে গেল, তাতে কলা মানে কলা ওপৰত লিখি দেখি কৰিব লাগে বাৰে বাৰে, এতিয়া একো একোৱে নাই। মই কি কৰোঁ, ক'ত থব যাব লাগে? চল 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 চল, স্পীড স্পীড স্পীড, ইয়ো বাহ, কি বেকগ্ৰাউণ্ড মিউজিকতে জোচ আহি যায়। আৰু কি হ'ল আৰু মই দাদা, কি হ'ল হা, কি আম গাইছে? মাগাড় আহিল না, কেনে মজা, মই জিকিম, আমি জিতেগে ভাই। ইঞ্জিন চিঙি যাব, মানে গাড়ীতে ইঞ্জিন খুলি যাব, যি স্পীড দিছো, মই জিকিম। ইয়ে উইনার উইনার চিকেন ডিনার। পয়সা ফার্স্ট পজিশন, পয়সা নো বেলে ঠোকা দিয়ে গেম, এই আর একটা রাউন্ড আরম্ভ করে দিই। জুলি, ওকে লেটস স্টার্ট জুলি। ওয়ান গো, ও চিন্তা হয়ে গেল বাপ্পাই। বেলেগ কন্ট্রোল নিদি দেই, অত হবা পারে, অত হবা পারে ভাই, বেলেগ কন্ট্রোল নিদি এলতো ভেঙ্গেরও পাত্তা না, কন্ট্রোল বেলেগ। অ'কে ফাৰ্ষ্ট পজিশ্যন জিকিলোঁ মই। আজিৰ ভিডিঅ'টো ইয়াতে সামৰোঁ, নেক্সট আকৌ লগ পাম নতুন এটা গেমৰ সৈতে। প্ৰথমতে মেনুখন দেখুৱাই লওঁ। মেনুখনত আৰু বিভিন্ন ধৰণৰ গেম আছে, যেনে এনলেছ ৰেচিং, ফান ষ্টাণ্ট। অ'কে নেক্সট গেম খেলিম, আকৌ লগ পাম, এইটো গেমেই খেলিম, কিন্তু এই পিছত এটা খেলিম, এনলেছ ৰেচিং আৰু ফান ষ্টাণ্টটো এবাৰ আপোনালোকৰ লগত খেলি চাম কেনেকুৱা পালে, মানে জনাব পিছত। ভিডিঅ'টো লাইক কৰি দিব আৰু ছাবস্ক্রাইব কৰি দিব।